এইটো সক গুগল পিক্সেল 6 এ হয় আৰু ইয়াৰে আপোনাৰ সক স্ক্ৰিনটো চলি আছে কিন্তু গ্লাছটো ভাঙি গল আৰু এইখনৰ আজি আমি আপোনাক গ্লাছ ৰিপ্লেস কৰি কিনা দেখাম সো বলক কেনেকৈ কি প্ৰসেস থাকে গুগল পিক্সেলৰ গ্লাছ ৰিপ্লেস কৰাটো বাকি মোবাইলৰ দৰে সেম হয় না এইখনৰ কিবা বেলেগ হয় সো ভিডিওটো কমপ্লিট চাওক আৰু আপোনালোকে গম পাব গুগল পিক্সেল 6 এৰ গ্লাছ আমি কেনেদৰে ৰিপ্লেস কৰো যদি আপোনাৰো কভাৰ ভাঙা আছে দেন আপোনালোকে যাতে লৈ আনিব পাৰে সো প্ৰথম মানে কামটো কেনেকৈ কি ফিনিশিংত হৈ আছে সেই বস্তু সোৱাটো বহুত বেছি দৰকাৰী হেতু চাই লওক তাৰ পিছত আপুনি আহিব ষ্টৰলৈ এইটো সব ফোন আৰু কিমান বেছি বেয়াকে ভাঙিছে এইটো সব পুৰা কেমেৰাটোৰ পজিশনটোৰ ওপৰত বহুত বেছি বেয়াকে ভাঙিছে আৰু ফোনটো বেছি দিন হোৱাই নাই আৰু এইটো সক এটো আমাৰ জব নাম্বাৰ হয় ওপৰত যেটো 89180 লিখা আছে আৰু তলত টাচ পেড বুলি লিখা আছে গ্লাছক একচুয়ালি টাচ পেড বুলি কোৱা যায় সো আমি এইখনক ৰিপ্লেস কৰিম সো বলক ভিডিওটো আৰম্ভ কৰো সো হে গাইস ওয়েলকাম টু মাই ইউটিউব চেনেল অঞ্জনি মোবাইল স্টোৰ আৰু আজিৰ ভিডিও হল গুগল পিক্সেল 6 এ আৰু আমাৰ এবাৰ ইউনিট 4 ৰ ওয়ার্ক স্টেশনটো আপোনাক এবাৰ দেখাই দিও এইটো সক এইটো হৈ গল আমাৰ ইউনিট 4 ৰ ওয়ার্ক স্টেশন যাতে আপোনালোকৰ কাম যিমানখিনি পাৰো আমি জলদি কৰি কিনে দিব পৰা যায় সেই বুলি কাৰণে আমি সক টেকনিশিয়ান কিমান বঢ়াই দিছো আৰু কাম জাস্ট ফাস্ট হ'ব লাগে আৰু কামটো পুৰা প্ৰপাৰ হ'ব লাগে যাতে কাম কৰি দিলে আপোনাক প্ৰবলেম আপুনি পাব না লাগে সো আজি এইখন গুগল পিক্সেলে বনাব মোৰ নিজৰ ভাইটি আঙ্কুল এয়া সক এটো এও বনাব আপোনাৰ গুগল পিক্সেল 6 এ ভাইটি কিমান টাইম লাগিব এটো বনাওতে 45 মিনিট সো ভাইটিয়ে কলে 45 মিনিটত হৈ যাব কিন্তু চাও কিমান জলদি তেও দিব পাৰে ফোনটো আৰু প্ৰপাৰ ফিনিশিংৰ লগত ফোনটো লাগিব হ'ব না প্ৰপাৰ ফিনিশিংত হ'ব হৈ যাব না পাক্কা 45 মিনিট তো হ'ব যদি দেৰি হয় দেৰি নহয় না ওকে সো ফার্স্ট টাইম ভিডিওত আহিছে বুলি অলপমান হাঁহি আছে একো নাই কৰি দিব বুলি কৈছে সো চাও কেনেকুৱা কি প্ৰসেস থাকে গোটেই প্ৰসেসটো মই আপোনাক দেখাই আছো আপোনালোকে ভিডিওটো চাই লওক অলপমান ভিডিওটো ডাঙৰ হ'ব পাৰে কিন্তু পুৰা ফুল ইনফৰমেটিভ ভিডিও হয় সো আপোনালোকে চাওক গোটেই ফুল ভিডিও আৰু এইখনত আমি প্ৰথম স্ক্ৰিনটো গৰম কৰিব লাগে গৰম হোৱাৰ পিছত আমি স্ক্ৰিনটো ৰিমুভ কৰিব পাৰোঁ ভাইটি কেনেকৈ কৰে Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. Through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. Turn us to thousands, and we'll grow in number, fueled by them to see the horizon.
see the horizon, turn us to thousands, and we'll grow in number, fueled by them to see the horizon, turn us to thousands. ফাইনেল ফিনিশিং হৈ গ'ল আপোনাৰ গ্লাছ ৰিপ্লেচমেণ্টৰ প্ৰচেছটো আপোনালোকে দেখা পালে কিমান ধুনীয়াকৈ আমি মেচিনত গোটেই গ্লাছটো মানে ফল্ডাৰটো ওলাই কিনে গ্লাছটো ৰিপ্লেচ কৰিলোঁ আৰু এতিয়ালৈকে কমপ্লিট ফিটিং হোৱা নাই এইটো আমি জাষ্ট গ্লু লগাব লগা আছে মই আপোনাক জাষ্ট দেখাইছোঁ আৰু এইটো চাই লওক এইটো প্ৰপাৰ ৱৰ্ক কৰি আছে এইটো কাষ্টমাৰৰ পাছৱৰ্ড হয় চ' পাছৱৰ্ডটো একচুৱেলি আমাৰ ছাইডৰ পৰা লোৱা নাযায় এইটো চব প্ৰপাৰ ৱৰ্ক কৰি আছে চ' ফাইনেলি হৈ গ'ল ফোনটো পূৰা ৰেডি গুগল পিক্সেল 6a গ্লাছ ৰিপ্লেচমেণ্ট ডান আৰু কেনেদৰে কৰিলে আপোনালোকে দেখা পালে আৰু যদি আপোনালোকৰ কাৰোবাৰ এনেকুৱাকৈ গ্লাছ ৰিপ্লেচ কৰিব লগা ফোন আছে আপোনাৰ আইফোন হওক এণ্ড্ৰইড হওক গুগল পিক্সেল হওক যিকোনো মডেল হওক সব আমাৰ তাত গ্লাছ ৰিপ্লেচমেণ্ট হৈ যাব এইটো আপোনাৰ হয়তো কাৰ্ভ স্ক্ৰীনো হ'ব পাৰে চ' কাৰ্ভ স্ক্ৰীনো আমি আপোনাৰ গ্লাছটো ৰিপ্লেচ কৰি দিব পাৰোঁ আৰু বহুত কম পইচাত ঠিক হৈ যাব আপোনালোকৰ ফোনটো চ' পটাপট আহক আঞ্জানি মোবাইল ষ্ট'ৰলৈ আৰু মোবাইলটো আপোনাৰ পৰা একদম ঠিক কৰাই কিনে লৈ যাওক আৰু বহুত কম পইচাত আৰু গ্লাছ ৰিপ্লেচমেণ্টৰ কষ্টিংটোৰ কথা মই অলপমান কৈ দিওঁ আপোনাৰ অনলি 900 रुपीसৰ পৰা ষ্টাৰ্ট হয় আপ টু 90% মডেল আপোনাৰ 900 रुपीसতে গ্লাছটো চেঞ্জ হৈ যায় আৰু বাকি কেইটা মডেলৰ প্ৰাইচটো অলপমান চেঞ্জ আছে যদি আপোনালোক ধৰি লওক কিছুমান মডেলৰ গ্লাছটোৱে কষ্টলি আহে চ' সেইবিলাকৰ চেঞ্জ হ'ব বাট অলমষ্ট প্ৰমিছ এইটো আমাৰ হয় কি 90% মডেল অনলি 900 रुपीसতে ঠিক হৈ কিনে যাব বাকি ফল্ডাৰ যদি চেঞ্জ কৰিব লগা থাকে সেইবিলাকো হৈ যাব চ' যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টোক লাইক এণ্ড চেনেলটোক ছাবস্ক্ৰাইব নিশ্চয় কৰিব যাতে এনেকুৱা টাইপৰে ভিডিঅ'বোৰ আপোনালোকে পাই থাকে আৰু ছেকেণ্ড হেণ্ড ফোনৰ নতুন ষ্টকো আহি গৈছে যদি ছেকেণ্ড হেণ্ড ফোনৰ কাৰণে কোনোবাই দাদা বাইদেউ ৰখি আছিলে দেন আপোনালোকে ষ্ট'ৰলৈ ভিজিট কৰক আৰু ছেকেণ্ড হেণ্ড ফোনৰ নতুন ষ্টক আহি গৈছে থেংক ইউ